নমস্কার সকলকে স্বাগতম জানাইছো মোর সানরাইজ স্পিক ফার্ম চ্যানেলটোলৈ আজি এটা নতুন টপিকৰ ওপৰত বা নতুন ভিডিঅ' এটা বনাব বিচাৰিছো আজি মোৰ কিছুমান পোৱালি আছে সেই পোৱালিবোৰক মই আজি টেগিং কৰিম প্লাছ সিহঁতৰ ৱেট কিমান হৈছে জুখিম তো বলক এতিয়া আমি ধুনীয়াকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মানে প্ৰথম কথাটো হ'ল কি আমাৰ এই টেগিংটো কিয় কৰিবলৈ গাহৰি টেগিংটো এটা কমাৰ্চিয়েল পিগাৰ চেক্টৰটোত মানে বহুত ডাঙৰ এটা ৰোল প্লে কৰে কিহৰ কাৰণে আপোনাৰ কমাৰ্চিয়েল পিগাৰী আমাৰ গাহৰি বহুত থাকে তো গাহৰিবিলাকৰ আপোনাৰ এটা ধৰক পৰিচয় বা চিনাক্ত কৰিবৰ কাৰণে কি কৰিব লাগিব টেগিং কৰিব লাগিব এটা নাম্বাৰ গাহৰিটোক চিনাক্ত কৰিব পাৰে সেই কিহৰ কাৰণে লাগে কাৰণ আপুনি এটা গাহৰি টেগিং কৰাৰ লগে লগে গাহৰিটো গোটেই আপুনি হিষ্টৰি গোটেই ৰেকৰ্ড গোটাতে মেইনটেইন কৰি ৰাখিব পাৰিব আপোনাৰ ধৰক গাহৰি এজনী জন্ম কেতিয়া হৈছিল বা মাক কোন বাপেক কোন প্লাছ আপোনাৰ এই কি কয় কেইবাৰ আপোনাৰ সেই গাহৰিটো পোৱালি দিলে কেতিয়া হিটত আহিছিল কেতিয়া ভেকচিন মৰা হৈছিল এনে গোটেইখিনি আপুনি ডিটেইলছ আপুনি ৰাখিব পাৰিব নহ'লে টেগিং কৰা নাথাকিলে আপুনি কোনটো গাহৰি কেতিয়া ক্ৰয় হৈছিল কোনটো কাৰ লগত ক্ৰয় হৈছিল একো মনত নাথাকিব কম গাহৰি হ'লে বেলেগ কথা কিন্তু বেছি গাহৰি হ'লে বহুত মানে দিগদাৰ হৈ যায় তো টেগিংটো বহুত ডাঙৰ মানে ইম্পৰ্টেণ্ট ৰোল প্লে কৰে মই ভাবোঁ তো মই এতিয়া মোৰ পোৱালিবিলাকক মই টেগিং কৰিম কাৰণ এইবিলাক পোৱালি ধৰক মই আৰু এসপ্তাহৰ ভিতৰত ওলাই যাব ইয়াৰে কিছুমান মোৰ দাদা এজনে লৈ যাব অৰুণাচললৈ আৰু বাকীখিনি ইয়াৰে মানুহজন ল'ব তো তেওঁলোকক মই তেওঁলোকৰ যাতে পিছলৈ প্ৰব্লেম নহয় সেইকাৰণে মই গোটেইখিনি মই টেগিং কৰি দিম এয়া হৈছে এইবিলাক এইবিলাক হৈছে টেগ মই বাৰাহাৰ পৰা আনিছিলোঁ এইবিলাক হৈছে টেগ এইটো মেল এইটো মেল টেগ বুলি কয় মেল আৰু এইবিলাক হৈছে ফিমেল ফিমেল এতিয়া বস্তু এনেকৈ একে সোমাই যায় পূৰা লগ হৈ যায় বস্তুটো আৰু এইটো হৈছে এপ্লিকেটৰ যোনটোৰ জৰিয়তে আপুনি টেগিং কৰিব লাগে প্ৰথমতে আমি কি কৰিব লাগিব এই বস্তুটো এনেকৈ সোমাই দিব লাগিব তাতে এইটো পুষ্ট কৰি সোমাই দিব লাগিব এনেকৈ আৰু এই বস্তুটো এটা নাম্বাৰ লিখা আছে প্ৰত্যেকটো মানে এটা গাহৰি মাৰি দিয়াৰ লগে লগে কাণত সোমাব লাগিব এয়াৰটেগ বুলি কয় তো নামটো নাম্বাৰ থাকিল গোটেই আপুনি নাম্বাৰটোৰ জৰিয়তে আপুনি গোটেই গাহৰিটো হিষ্ট্ৰী গোটেইখিনি ৰেকৰ্ড গোটেই ৰাখিব পাৰিব আপুনি এতিয়া এপ্লিকেটৰটো মই অনলাইন অৰ্ডাৰ দিছিলোঁ এমাজনত পাই যাব এইবিলাক এইবিলাক টেগবিলাক আপোনাৰ 12-13 টকামান পৰিব বিভিন্ন বেলেগ বেলেগ কোৱালিটিৰ আছে পাই যাব আপুনি অনলাইন পাই যাব এইবিলাক আৰু বাৰাহাৰ পৰা পাব ইয়াতে ইয়াতেও পাব বাৰাহাৰ পৰা আনিছিলোঁ মই এইটো ঠিক আছে পালত আমি ৱেইটটো কৰিম কৰি কিমান ৱেইট হৈছে আমি গম পাম দেখিলে হৈ গ'ল এক নম্বৰটো এইটো পূৰা লগ হৈ গৈছে এইটো ৱেইট কৰিব লাগিব এগৰাকী যে আঠশ ভালেই বাঢ়ি আহিছে দেখিছে এইটো গাহৰি ৱেইট আপোনাৰ 14 কেজি এইবিলাক চব আপোনাৰ 55 ডেজ মানৰ এজৰ হ'ব 45 14 কেজি
একটু একটু মাইনাস কোশ্চেন যদি সাথে সাথে এয়ার কি স্যার বহুত কোয়ালিটি কোয়ালিটি সব এই দুনিয়া হয়েছে মোটামুটি এইবিলাক পয়েন্ট সব ভালো যাব মই দেখুৱাম ভিডিঅ' আপোনালোকক যেতিয়া দেখাব আহিব অৰুণাচলৰ ডেলিভাৰী আহমদ মই ভিডিঅ' এটা বনাম দেখাব পাৰিম দেখিছা আজি 15 ডেজ হৈছে ৱেট 14 কেজি ওপৰ হ'ব 14 কেজি ওপৰ হ'ব ধন্যবাদ আগে থাকিব চবে ভালদৰে কাম কৰিলে ৰিজাল্ট পোৱা যায় আৰু মই ভাবো দুয়োজনে ডাঙৰ হৈছে কাৰোবাক যদি পোৱালি লাগে কোৱালিটি বুলিলে কণ্টেক্ট কৰিব পাৰে মোৰ নম্বৰটো হৈছে 7002196822 মোৰ ফাৰ্মখন আছে ওদালগুৰি ডিষ্ট্ৰিক্ট পোষ্ট অফিচ খৰিয়াবাৰী তো ফোন করব ধন্যবাদ।